নমস্কাৰ আগবাঢ়িছো খবৰৰ মাজলৈ। আপোনালোকে চাই আছে আসাম এক্সপ্ৰেছ 24। নগাঁৱত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ প্ৰতিবাদ। আকাশলংঘীৰ মূল্যবৃদ্ধিয়ে জ্বলাকলা খুৱাইছে সাধাৰণ জনতাক। কেইদিনমান পূৰ্বে মূল্যবৃদ্ধিক লৈ যোগান মন্ত্ৰীগৰাকীয়ে অদ্ভুত আৰু টুলুঙা মন্তব্য কৰি কৈছিল গ্ৰাহকে দৰদাম কৰিব নাজানে কাৰণে ৰাজ্যত খাদ্য সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে। অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ মূল্য বৃদ্ধিৰ প্ৰতিবাদত বৃহস্পতিবাৰে নগাঁৱৰ উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে অনশন ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে। যোগান মন্ত্ৰী ৰঞ্জিত দাসে অৰ্থনীতিবিদৰ দৰে কথা কৈ আছে। তেওঁ যদি ইমানেই জানে তেনেহ'লে মন্ত্ৰী নহৈ অৰ্থনৈতিক প্ৰবক্তা হ'ব লাগিছিল। যোগান মন্ত্ৰীগৰাকী এগৰাকী ব্যৰ্থ মন্ত্ৰী। দিছপুৰৰ বিধায়ক অতুল বৰাই ৰাইজক মিঠাতেল খাবলৈ বাধা দিছিল, কিন্তু অতুল বৰাই সুৰাৰ দোকানসমূহ বন্ধ কৰিব পাৰিবনে? যদি সাহস আছে বিধায়কগৰাকীক সুৰাৰ দোকানসমূহ বন্ধ কৰিবলৈ দাবী তুলিছে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নগাঁও জিলাৰ সাধাৰণ সম্পাদক জিতেন বৰাই। অত্যাধিক সামগ্ৰী মূল্য বৃদ্ধিৰ কাৰণে আমি অৱস্থান ধৰ্মঘট কাৰ্যসূচী লৈছোঁ। আমি ইয়াৰ দ্বাৰা অসম চৰকাৰ তথা ভাৰতৰ চৰকাৰক আমি জনাই দিব বিচাৰিছোঁ যে গত দিনত পেট্ৰলজাত সামগ্ৰীৰ পৰা 3.72 লাখ কোটি টকা কৰ সংগ্ৰহ কৰিছে, যি কৰোণা কালত, আৰু তাৰ পৰা তেওঁলোকে 20,000 কোটিতকৈও কম টকা ৰাজ্যবিলাকক দিছে। ই দুখজনক কথা। আৰু ইতিমধ্যে আপোনালোকে সকলোৱে জানে যে পেট্ৰলত 27.90 টকা আবকাৰী শুল্ক লগাইছে, ডিজেলত 21.80 টকা আবকাৰী শুল্ক লগাইছে। ই গণতান্ত্ৰিক বা কল্যাণকামী ৰাষ্ট্ৰৰ শাসকীয় ব্যৱস্থাৰে লক্ষণ নেকি? নৰেন্দ্ৰ মোদী ডাঙৰীয়া 2014 চনত নগাঁও বৰঘাটত আহি শিৰ ফুলাই গৈছিলে, কি কৈছিলে, মেহেংগা হাতায়েগি, ক'ত মেহেংগা হাতিল। এতিয়া গেছ চিলিণ্ডাৰ দিলা, গেছৰ চৌকাবিলাক ৰান্ধনিক দিলা, 1,000 টকা উদ্ধত গেছৰ চিলিণ্ডাৰ আজি ক্ৰয় কৰিবলৈ অৱস্থা নাই। সকলোৱে গেছৰ চিলিণ্ডাৰটো তেওঁলোকৰ মানে পাকঘৰতে এনেই সজাই পৰাই থৈ দিবলগীয়া হৈছে। গতিকে ই অত্যন্ত দুখৰ কথা। আমি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে আমাৰ যিজন মন্ত্ৰী, আমি মন্ত্ৰীক স্পষ্টকৈ কৈছোঁ যে অত্যাধিক সামগ্ৰী মিঠাতেল দালি পিঁয়াজৰ যদি মূল্য নকমায় কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে অংগীকাৰ কৰি কৈছোঁ এই চৰকাৰৰ বিফলতা আমি ৰাইজৰ মাজলৈকে লৈ যাবলৈ সক্ষম হ'ম। আৰু আগন্তুক দিনত এই ৰঞ্জিত দাসৰ নিচিনা অকমান্য মন্ত্ৰী যাতে অসমত থাকিব নোৱাৰে তাৰ ব্যৱস্থা প্ৰগতিশীল বুলি কৈ থকা মুখ্যমন্ত্ৰীজনে কৰিব লাগে, এই আমাৰ দাবী।